নমস্কার এই মুহূর্তে সমূহ দর্শকক স্বাগতম জানাইছো এটা বিগ ব্রেকিং নিউজ এই মুহূর্তে লৈ আহাৰ চেষ্টা কৰিছো কিয়নো এআই উদে প্ৰধান বদৌদ্দিন আজমলে এখন মুছলমান সমাজক লৈ 26টা কৈ বিস্ফোৰক মন্তব্য কৰিছে 26টা কৈ বিস্ফোৰক মন্তব্য কৰি এইবাৰ চৰ্চাত আহিছে আজমল প্ৰধান গৰাকী আমি জনাই আছো এটা বিগ ব্রেকিং নিউজ এটা ডাঙৰ খবৰ কিয়নো 26টা কৈ বিস্ফোৰক মন্তব্য কৰিছে এআই উদে প্ৰধান বদৌদ্দিন আজমলে বদৌদ্দিন আজমলে কৈছে যে অন্য মানুহৰ ছোৱালী দেখিলে কিয় মুছলমানসকলৰ তেজ গৰম হৈ যায় কেৱল ইয়াই নহয় আজমল প্ৰধান গৰাকী আন কেইবাটাও ডাঙৰ মন্তব্য কৰিছে অন্য মানুহৰ ছোৱালী দেখিলে তেজ গৰম হৈ যায় মুছলমানসকলৰ তোমাৰ ঘৰত মা বনি নাই নেকি এই মন্তব্য ইয়াৰ প্ৰধান বদৌদ্দিন আজমলৰ তোমাৰ ঘৰত মা বনি নাই নেকি বুলি মন্তব্য কৰিছে মৰণা বদৌদ্দিন আজমলে আমাৰ ল'ৰাবিলাকৰ বাবে ৰাস্তাত ছোৱালী যাব নোৱাৰে বুলি তেওঁ মন্তব্য কৰিছে এয়া আমাৰ শিক্ষা নহয় ইছলামে এই শিক্ষা দিয়া নাই বুলি তেওঁ মন্তব্য কৰিছে কেৱল এয়াই নহয় তেওঁ আন কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে কৈছে মুছলমানৰ উন্নতিৰ একমাত্ৰ পথ হ'ল শিক্ষা মুছলমানৰ উন্নতিৰ প্ৰধান আৰু একমাত্ৰ পথ হৈছে শিক্ষা শিক্ষাৰ ক্ষেত্ৰত মুছলমান আটাইতকৈ পিছপৰা বুলি তেওঁ মন্তব্য কৰিছে মুছলমান জেলত বেছি থাকে এয়া আজমলৰ মন্তব্য আজমলে কৈছে মুছলমান আটাইতকৈ পিছপৰা জাতি এই কথা কবলৈ মই লাজ নাপাওঁ বুলি তেওঁ মন্তব্য কৰিছে অপৰাধৰ ক্ষেত্ৰত সৰ্বাধিক মুছলমান জড়িত হৈ আছে যি অপৰাধ আছে সেই অপৰাধৰ অধিকাংশই মুছলমান অপৰাধৰ ক্ষেত্ৰত সৰ্বাধিক মুছলমান জড়িত হৈ আছে বুলি মন্তব্য কৰিছে তেওঁ কেইবাটাও উদাহৰণ দাঙি ধৰিছে চুৰি ডকাইতি লুটপাট ধৰ্ষণ এইবিলাকত মুছলমানসকল এক নম্বৰ বুলি তেওঁ মন্তব্য কৰিছে জেলত যোৱাত আমি এক নম্বৰ অৰ্থাৎ মুছলমানসকল এক নম্বৰ জেলত যোৱাত বুলি মন্তব্য কৰিছে জেলত গ'লে অধিকাংশই মুছলমান পোৱা যায় বুলি তেওঁ মন্তব্য কৰিছে আৰক্ষী থানাত গ'লে চুৰ ডকাইতৰ অধিকাংশ মুছলমান পাব চুৰ ডকাইত অধিকাংশই আব্দুৰ ৰহমান আব্দুৰ ৰহিম বদৌদ্দিন এনেধৰণে কেইবাটাও উদাহৰণ দি তেওঁ এই মন্তব্য কৰা পৰিলক্ষিত হৈছে এয়া অতিকৈ দুখৰ কথা চুৰি ডকাইতি দৰ্শন লুটপাতত মুছলমানসকল এক নম্বৰ বুলি তেওঁ মন্তব্য কৰা পৰিলক্ষিত হৈছে আন এটা বিগ ব্ৰেকিং নিউজ হৈছে 24 ঘণ্টাৰ ভিতৰত ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে ঘূৰ্ণীবতাহ তেজে ঘূৰ্ণীবতাহে যেন কাল ৰূপ ধাৰণ কৰিব 24 ঘণ্টাৰ ভিতৰত ভয়াৱহ ৰূপ ধাৰণ কৰিব ঘূৰ্ণীবতাহে 24 ঘণ্টাৰ ভিতৰত ভয়ংকৰ ৰূপ ধাৰণ কৰিব উপকূলীয় অঞ্চল এৰি নিৰাপদ স্থানলৈ যাবলৈ আহ্বান জনাইছে প্ৰশাসনে উপকূলীয় অঞ্চল এৰি যাবলৈ প্ৰশাসনৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে কিয়নো 24 ঘণ্টাৰ ভিতৰত এক ভয়ংকৰ ৰূপ ধাৰণ কৰিব ঘূৰ্ণীবতাহ তেজে আজি আৰু কাইলৈ ভয়ংকৰ ৰূপ ধাৰণ কৰিব সংহাৰী ৰূপ ধাৰণ কৰিব ঘূৰ্ণীবতাহ তেজে আৰৱ সাগৰত উৎপত্তি হোৱা ঘূৰ্ণীবতাহ তেজক লৈ কেইবাটাও সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্ক হৈ থাকিবলৈ প্ৰশাসনৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে বংগৰ উপকূলীয় এলেকাত তেজে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আছে আজি আৰু কাইলৈ ঘূৰ্ণীবতাহে যেন কাল ৰূপ ধাৰণ কৰিব